নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। একচুৱেলি এইটো এটা কেনেলৰ ভিডিঅ' যিটো গুৱাহাটীত এভেইলেবল আছে কেনেলটো, আৰু গুৱাহাটী মই এড্ৰেছটো প্ৰথমতে কৈ দিছোঁ। গুৱাহাটী পানীখাইটিত এভেইলেবল এইটো কেনেল হয় আৰু বহুত ভাল কেনেল, অসমীয়া মানুহৰ কেনেল। আপোনালোকে নাম্বাৰটো দেখি আছে, ফোন নম্বৰ এইটো, তেখেতৰ ফোন নম্বৰ, তাত কণ্টেক্ট কৰিব পাৰে। আৰু মেইনলি যিবিলাক আপোনাৰ ডাঙৰ ব্ৰীড আছে, যেনেকৈ জাৰ্মান শেফাৰ্ড হওক, ছেইনবাৰ্ণ হওক, আপোনাৰ হাস্কি হওক, এইবিলাক ডগৰ তেওঁ ব্ৰিডিং কৰে আৰু বহুত ভাল ভাল কোৱালিটিৰ তেখেতৰ লগত ডগবিলাক আছে, আপোনালোকে চাব পাৰে, এইবিলাক দেখি আছে। একচুৱেলি ভিডিঅ'টো পুৰণা ভিডিঅ' হয়, পুৰণা ভিডিঅ'তে মই অসমীয়া ভইচ অভাৰ কৰি আছোঁ। ফাৰ্ষ্ট যিটো মই ভিডিঅ' আপলোড কৰিছিলোঁ এইটো হিন্দী ভিডিঅ' আছিল আৰু তাতে এপ্ৰক্সিমেটলি 10K ভিউজ আছে, যদিও কোনো ধৰণৰ মই টেগ ইউজ কৰা নাছিলোঁ আৰু বহুত কোনো আছিলোঁ আগতে বনাইছিলোঁ ভিডিঅ', তাৰ ওপৰতো ভিউজ আছেই, ভাল ভিউ। চ' সেইটো বেলেগ কথা, কিন্তু এইটো কেনেল আপুনি চাব পাৰে, বহুত ভাল ভাল কোৱালিটিৰ ইয়াতে ডগ আছে আৰু হেল্ডি কোৱালিটি হয়, পিয়'ৰ ব্ৰিডৰ ডগ পাব। আপুনি যদি কোনোবা চেলাৰৰ পৰা ডগ লয়, হয়তো পেৰেণ্টছ আপুনি দেখা নাপাব পাৰে, কিন্তু ইয়াত যদি আপুনি ডগ লয় নাইবা ইয়াতে বিচাৰে, আপুনি এখেতলৈ কণ্টেক্ট কৰে, আপুনি পেৰেণ্টছৰ ফটো চাব পাৰিব, ভিডিঅ' চাব পাৰিব, আৰু যদি আপুনি ফিজিকেলি নিজে আহি ভিজিট কৰিব পাৰে যদি গুৱাহাটীতে আছে, তেতিয়াহ'লে আপুনি পেৰেণ্টছৰ লগতে পাপি চাব পাৰে। আৰু এইটো ছেইনবাৰ্ণাৰ্ড, তেখেতে ছেইনবাৰ্ণাৰ্ডৰো কৰে আৰু তাৰ লগতে সৰু সৰু ব্ৰীডবিলাকৰো কৰে, যেনেকৈ পাগ লেব্ৰাডৰ ব্লাড কৰিব পাৰে, হাস্কিও আপোনালোকে দেখিছে, আৰু তেখেতৰ লগত নহ'লেও আনি দিব পাৰে বেলেগৰ পৰা। মেইনলি ব্ৰিডিঙত তেখেতে বেছি গুৰুত্ব দিয়ে। চ' আপোনালোকে যোনে ল'ব বিচাৰিছে পিয়'ৰ ব্ৰিডৰ, আপুনি কণ্টেক্ট কৰিব পাৰে তেখেতৰ। মেইনলি ৰাতিপুৱা সময় আৰু ইভিনিং সময়ত তেখেতক আপুনি কণ্টেক্ট কৰিব পাৰে, আপোনাক কৈ দিব। একদম চিম্পল, গুৱাহাটী নুনমাটি নাৰেঙ্গীৰ আগৰ পৰা আপুনি মোৰ হিচাপত দুই কিলোমিটাৰমানৰ ভিতৰতে হ'ব। আৰু তেখেতৰ পিয়'ৰ ব্ৰিডৰ পাপি আছে গোটেইখিনি, আৰু প্ৰাইচটোও বহুত ৰিজনেবল প্ৰাইজত তেখেতে কৰে আৰু ডেলিভাৰীও কৰে ফৰ অল অভাৰ আসাম আৰু নৰ্থ ইষ্টৰো, আৰু বাহিৰৰ পৰাও বহুত মানুহ আহি তেখেতৰ পৰা পাপি কিনি লৈ যায়। চ' হপফুলি আপোনালোকে কেনেলৰ ভিডিঅ'টো ভাল পালে, ভাল পালে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টছ কৰি জনাব কেনে পালে।